নমস্কাৰ স্বাগতম জনাইছো স্কৰ্ডেমিৰ আন এটা ক্লাছলৈ আজি মই লৈ আহিছো CTETৰ যি সোশ্যাল সায়েন্স পোৰশনৰ পলিটিক্যাল লাইফ পাৰ্টত কনস্টিটিউশনৰ যি এটা পোৰশন আছে তাৰে কিছু সংখ্যক প্ৰশ্ন আজি আমি চাবলৈ চেষ্টা কৰিম ঠিক আছে আৰু এই প্ৰশ্নবোৰ মেইনলি পলিটি পাৰ্টৰ হয় এক্স্যাক্টলি তাতে কনস্টিটিউশনাল কোৱেশ্চনজও আছে আৰু এপাৰ্ট ফ্ৰম দ্যাট পলিটি এৰিয়াটোৰ পৰা যিমানখিনি প্ৰশ্ন আহিছে ইম্পৰ্টেন্ট কোৱেশ্চনছ কিছুমান previous years question paper bur sai pelai teneke ana hoise thik ase aru high chances ase enekwa question bur repetition not ami dekhibole pao next exams burot so he karne ami ekelage proshno bur solve koriboloi chesta koru ahok thik ase প্ৰথমতে আমাৰ প্ৰশ্নটো ইয়াতে দিছে কনস্টিটুৱেন্ট এসেম্বলিৰ প্ৰেসিডেন্টৰ কথা হয়নে হু এমং দ্য ফলোইং ওয়াজ দ্য প্ৰেসিডেন্ট অফ দ্য কনস্টিটুৱেন্ট এসেম্বলি বুলি কৈছে এই যে কনস্টিটুৱেন্ট এসেম্বলি গঠন কৰা হৈছিলে তাৰে প্ৰেসিডেন্ট কোন আছিল বুলি কৈছে প্ৰশ্নত অপচনস কিটা দিয়া হৈছে ডক্টৰ বি আৰ আম্বেদকাৰ ৰাজেন্দ্ৰ প্ৰসাদ জৱাহৰলাল নেহৰু আৰু সি ৰাজাগোপালাচাৰী হয়নে সো প্ৰেসিডেন্ট বুলি যেতিয়া প্ৰশ্নটো আহিছে কনস্টিটুৱেন্ট এসেম্বলি ইয়াতে সাধাৰণতে ষ্টুডেন্টস বুৰৰ এটা কনফিউজন কি যে প্ৰেসিডেন্ট যে খুদিছে চেয়াৰম্যান অফ দ্য ড্ৰাফটিং কমিটি আৰু যিজন প্ৰেসিডেন্ট অফ দ্য কনস্টিটুৱেন্ট এসেম্বলি দুটাৰ মাজত এটা কনফিউজন এটা সাধাৰণতে দেখিবলৈ পোৱা যায় যেতিয়া প্ৰেসিডেন্টৰ কথা আহে অফ দ্য কনস্টিটুৱেন্ট এসেম্বলি কাৰেক্ট আনসাৰটো হ'ব ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ক্লিয়াৰ হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ কোন আছিল পাৰ্মানেন্ট প্ৰেসিডেন্ট অফ দ্য কনস্টিটুৱেন্ট এসেম্বলি ক্লিয়াৰ হৈছে কিন্তু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ আগত কনস্টিটুৱেন্ট এসেম্বলিৰ এজন টেম্পৰাৰী প্ৰেসিডেন্টটো পাতা হৈছিল জুনে ফাৰ্স্ট জি সেশন হৈছিল কনস্টিটুৱেন্ট এসেম্বলি তাক প্ৰিসাইড কৰিছিল সো তেখেত আছিল মিস্টাৰ সচিদানন্দ সিনহা ঠিক আছে Sachidananda Sinha ki asile he was the temporary president okay tekhe temporary president asile aru tekhete first jitu session hoisile first session of the constituent assembly tak dekhibole pua jay je mane preside korisile tekhete clear hoise okay students bur ine join hoise mor mote hoine okay এতিয়া নেক্সট প্ৰশ্নটো গভৰ্ণৰ জেনাৰেলৰ কথা কৈছে ঠিক আছে গভৰ্ণৰ জেনাৰেল অফ ইণ্ডিয়া only Indian Governor General মানে of Indian origin হুদিছে হয়নে Indian Governor General মানে কি Governor General of the Indian origin okay so আমি যদি সাধাৰণতে চাও জিমানখিনি জেনাৰেলস আছিলে হয়নে Governor General তেখেত সকল কি ব্ৰিটিছ অৰিজিনৰ আছিলে under the British Crown হয়নে তেখেত সকলক গভৰ্ণ কৰিবলৈ ডিফাৰেন্ট এডমিনিষ্ট্ৰেটিভ ৰোলছত কি বুলি কয় গভৰ্ণৰ জেনাৰেল হিচাপে এপইন্ট কৰিছিলে ইণ্ডিয়া তেখেত সকল ব্ৰিটিছ কি আছিলে ব্ৰিটিছ অৰিজিনৰ আছিলে বাট কৈছে হু ওয়াজ দ্য অনলি আজি লৈ অকল এজন ব্যক্তিয়ে কি ইণ্ডিয়ান অৰিজিনৰ ইণ্ডিয়ান গভৰ্ণৰ জেনাৰেল বনিছে ঠিক আছে গভৰ্ণৰ জেনাৰেল অফ দ্য ইণ্ডিয়ান origin ঠিক আছে সো ইণ্ডিয়ান গভৰ্ণৰ জেনাৰেলৰ কথা যদি আমি কও ইয়াৰ আনসাৰৰ কাৰণে অপচনত আপোনালোকৰ দিয়া হৈছে পি পট্টাভি সীতাৰামায়া টি কৃষ্ণমাচাৰী ৰাজা গোপালাচাৰী আৰু ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন হয়নে চাৰিটা অপচন দিয়া হৈছে কোনটো কাৰেক্ট অপচন হ'ব ইয়াতে হয়নে নহয় সো ইয়াতে কাৰেক্ট অপচন যদি আমি চাবলৈ যাও ইয়াতে কাৰেক্ট অপচন হ'ব নম্বৰ 3 ৰাজা গোপালাচাৰী ঠিক আছে সি ৰাজা গোপালাচাৰী কি হয় তেখেত আছিলে কেৱল এজনে ব্যক্তি আজিলৈ ইণ্ডিয়ান অৰিজিনৰ গভৰ্ণৰ জেনাৰেল হৈছে সো তেখেত আছিলে the only Indian Governor General okay Indian originer jitu Governor General jitu koise etu Indian originer kotha hudise thik ase Indian originer kotha hudise clear hoise C Raja Gopalachari proshno etu hudise clear hoise so Indian originer kobo gole C Raja Gopalachari tekhetok rajaji buliu most কি বুলি কয় পপুলাৰলি ৰাজাজী বুলিও তেখেতক জানা গৈছিলে ক্লিয়াৰ হৈছে তেখেতে 1950 লৈকে গভৰ্ণৰ জেনাৰেল হিচাপে তেওঁ এক্ট কৰিছিলে ক্লিয়াৰ হৈছে আৰু তাৰ পিছত আফটাৰ দ্যাট আমি দেখো যে ইণ্ডিয়াত মানে কমপ্লিটলি কনস্টিটিউশনাল ফ্যাক্টৰছ বোৰ
প্ৰিভালেন্ট হ'বলে আৰম্ভ হ'ল আৰু দেন টু আমি দেখিছো যে ইতিয়া যেটো প্ৰেজেন্ট সিস্টেম চলি আছে এক্স্যাক্টলি হেতু সিস্টেমে আমি দেখিবলে পাইছিলো ক্লিয়াৰ হৈছে ওকে Next প্ৰশ্নটো চাও আমি এতিয়া কি দিয়া হৈছে যে Constitution of India was adopted okay Constitution of India কোনটো ডেটত এডপ্ট হৈছিলে হয়নে কোনটো ডেটত এডপ্ট হৈছিলে এতিয়া CTET আমি চাব গলে প্ৰত্যেক প্ৰশ্ন কিহত আহে ইংৰাজীত আমি অ্যাটেম্প কৰিবলৈ চাও হয়নে সো ইয়াতে প্ৰশ্নটো কি সুধিছে এডপ্ট বুলি সুধিছে হয়নে ডেট কিটা দিয়া হৈছে চাৰিটা প্ৰশ্ন দিয়া হৈছে হয়নে নাই So, ইয়াতে আমি যদি চাও তেনে হলে কোনটো most appropriate answer হয় November 26 1947 49 আকৌ January 26 1950 আৰু August 15 1947 So ইয়াৰ correct option to হ'ব 26 November 1949 ঠিক আছে 26 November 1949 ক্লিয়াৰ হৈছে সো আমি যদি ভাৰতৰ সংবিধানখনৰ প্ৰিএম্বলত যদি স্টাডি কৰো ভালকে ইন ডিটেইল যদি প্ৰিএম্বলখন পঢ়িবলৈ চেষ্টা কৰো তাতেও ইন ফ্যাক্ট লিখা আছে এডপশনৰ ডেটটো লিখা আছে as 26 November 1949 ঠিক আছে এই যে 26 November 1949 আমি তা সংবিধান দিৱস হিচাপেও সেলিব্ৰেট কৰো হয়নে the constitution day okay so 26 November ক আমি constitution day হিচাপে সেলিব্ৰেট কৰো ৰিসেন্টলি গৈছে ডেটটো হয়নে নহয় So Constitution Day ৰূপত আমি সেলিব্ৰেট কৰো ঠিক আছে সো এডপ্ট কৰিছে 1949 ত আৰু এটা কথা স্টুডেন্টস বুৰে যাতে কনফিউজ নহয় এডপশন আৰু এনফোর্স বুলা শব্দটোৰ মাজত ঠিক আছে এডপশন আৰু এনফোর্সৰ মাজত ডিফাৰেন্স আছে ঠিক আছে ওকে এতিয়া এনফোর্স মানে হৈছে ৰিয়েল প্ৰ্যাকটিক্যালিটিত যেতিয়া এখন এডপ্ট মানে প্ৰ্যাকটিক্যালিটিত আনিছে বস্তু সংবিধানখন ঠিক আছে সো প্ৰ্যাকটিক্যালি যেতিয়া মানে তাৰ conditions clauses মতে যেতিয়া ভাৰতবৰ্ষ চলিছে তাক হেতুক আমি এনফোর্স হোৱা বুলি ক'বলৈ পাৰো সো এনফোর্স কেতিয়া হৈছে এডপ্ট কৰাৰ এক্স্যাক্টলি 2 মান্থস পিছত মানে 26 নৱেম্বৰ 1949 ৰ এক্স্যাক্টলি 2 মান্থস পিছত তাক এনফোর্স কৰা হৈছে এডপ্ট কৰা দিনা সকলো কনস্টিটিউশন মেকাৰজে তাতে সাইন কৰিছে যে আমি এডপ্ট কৰিছো এখন ক্লিয়াৰ হৈছে কিন্তু যেতিয়া 2 মান্থস পিছত এনফোর্স কৰিছে দ্যাট উড বি 26 জানুৱাৰী কিমান 1950 ঠিক আছে 26 জানুৱাৰী 1950 এৰ দিনা এনফোর্স কৰিছে আৰু আমি সেই ডেটো কি বুলি সেলিব্ৰেট কৰো we consider that day as the republic day হয়নে ৰিপাব্লিক ডে হিচাপে আমি সেলিব্ৰেট কৰো ঠিক আছে ওকে ক্লিয়াৰ হৈছে আৰু আগষ্ট 15 to very clear যে ইন্ডিপেন্ডেন্স ডে হয় হয়নে আগষ্ট 15 1947 was মানে ফার্স্ট ইন্ডিপেন্ডেন্স ডে হিচাপে আমি পাইছিলো ক্লিয়াৰ হৈছে এইটো প্ৰশ্ন আমি এতিয়া নেক্সট কোৱেশ্চনটো চাও কি দিছে যে which of the following okay deal with the matters of the concurrent list of the Constitution of India ক্লিয়াৰ হৈছে সো concurrent listৰ কথা সুধিছে হয়নে concurrent listৰ কথা সুধিছে যে concurrent listখন কোনে হয়নে concurrent list of the Constitution of India তাতে কি কি কোন কিটা বডিয়ে তাতে ডিসিশনস লব পাৰে বেসিক্যালি সো তাৰ আগতে এটা কথা চাও কনস্টিটিউশন অফ ইন্ডিয়া 3 টাইপস অফ লিষ্টৰ কথা মেনশন কৰা হৈছে ক্লিয়াৰ হৈছে কনকারেন্ট লিষ্ট ইজ ওয়ান অফ দ্য 3 টাইপস সো এই 3 টাইপস গিটা কি কি হয় প্ৰথমটো আমি যদি চাও ফার্স্ট উইল বি দ্য ইউনিয়ন লিষ্ট ঠিক আছে ইউনিয়ন লিষ্টখন এখন লিষ্ট হয় দ্বিতীয়তে আহে স্টেট লিষ্ট ক্লিয়াৰ হৈছে স্টেট লিষ্ট আৰু লাষ্টত কি আহে আমাৰ কনকারেন্ট লিষ্ট ওকে concurrent list clear হৈছে এতিয়া যেটো ইউনিয়ন লিষ্ট আছে তাতে আমি যদি চাও ইউনিয়ন লিষ্ট খনত ইউনিয়ন গভৰ্নমেন্টে ডিসিশনস লব একশনস লব ক্লিয়াৰ হৈছে সো ইউনিয়ন লিষ্টত আমি কি দেখিবলৈ পাও ইউনিয়ন লিষ্টত মোস্টলি কি বুলি কয় the central government will take actions clear হৈছে তাৰ লগতে স্টেট লিষ্টখন আহাৰ লগে লগে আমি কি দেখিবলৈ পাও যে স্টেট লিষ্টত কোনে কোনে একশনস লব the state government okay state government নাম কিটা পঢ়ি আমি বুজি পাও ইউনিয়ন লিষ্টত কোনে একশন লব ইউনিয়ন লিষ্টত the central government or the union government state লিষ্টত কোনে একশন লব the state government okay আৰু লাষ্টৰটো concurrent লিষ্টত কোনে একশন লয় যি ইউনিয়ন government আৰু state government আছে হিহঁতে লগ
লাগি পেলাই মিলি জুলি এই কনকারেন্ট লিষ্টৰ ডিসিশনস লয় ওকে তাৰ মাজতো মোস্ট অফ দ্য ডিসিশনস ইউনিয়ন গভৰ্ণমেণ্টে লয় কনকারেন্ট লিষ্টৰ বাট ইয়াতে কি একেলগে মিলি পেলাই কনকারেন্ট লিষ্টত কি একশনস লোৱা দেখিবলৈ পোৱা যায় সো হেতুৱে সুধিছে ইন ম্যাটাৰস অফ কনকারেন্ট লিষ্ট কোনে ইয়াতে deal কৰে basically state government and the local government bodies union territories local government bodies আৰু number 3 কি কলে union government and state government so clearly মই যেটো বুজালো একেলগে মিলি পেলাই union okay the central government or the state government indiaৰ কেছত আমি union government বুলিয়ে বেছিকে কো so union government আৰু কি state government মিলি পেলাই কি লব actions লব ইয়াতে in this case okay in the case of concurrent list আৰু বাকি দুখন লিষ্টত according to the name তেনেকে দেখিবলৈ পোৱা যায় ডিল কৰা ক্লিয়াৰ হৈছে ওকে এতিয়া নেক্সট প্ৰশ্নটো আমি চাম চেয়াৰম্যানৰ কথা সুধিছে হয়নে চেয়াৰম্যান অফ দ্য ড্ৰাফটিং কমিশন ক্লিয়াৰ হৈছে ড্ৰাফটিং কমিটি কৰ কনস্টিটিউয়েন্ট এসেম্বলি ওকে কনস্টিটিউয়েন্ট এসেম্বলিৰ কি সুধিছে কনস্টিটিউয়েন্ট এসেম্বলিৰ ড্ৰাফটিং কমিটিৰ চেয়াৰম্যান জনৰ কথা সুধিছে অলপ আগতে আমি কনস্টিটিউয়েন্ট এসেম্বলিৰ কাৰ কথা চালু প্ৰেসিডেন্টৰ কথা হয়নে আমি দেখিলো কেনেদৰে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ কি আছিলে প্ৰথম গৰাকী প্ৰেসিডেন্ট আছিলে ওকে পার্মানেন্ট প্রেসিডেন্ট টেম্পোরারি কথা কোৱা নাই পার্মানেন্ট প্রেসিডেন্ট আৰু লেটার অন ইন্ডিপেন্ডেন্ট ইন্ডিয়াৰ তেখেত কি হৈছিলে ফার্স্ট প্রেসিডেন্টটো হৈছিলে হয়নে সো চেয়ারম্যান অফ দ্য ড্রাফটিং কমিটি যেটো আছিলে কনস্টিটিউয়েন্ট এসেম্বলিৰ তাৰ চেয়ারম্যান কোন আছিলে বুলি সুধিছে ঠিক আছে এখিনি ভুলতে আহিছে অপশন কিটা মন কৰো অপশন 1 2 3 4 ক্লিয়ার হৈছে অপশন 1 ডক্টৰ বি আৰ আম্বেদকাৰ নাম্বার 2 ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নাম্বার 3 জৱাহৰলাল নেহৰু আৰু সি ৰাজাগোপালাচাৰী ঠিক আছে সো এটো বহুত কমন কোৱেশ্চন হয় এন ইজি কোৱেশ্চন মনত ৰাখিব এটোৰ আনসাৰ টু ডক্টৰ বি আৰ আম্বেদকাৰ হয় ঠিক আছে তেখেতে কি কনস্টিটিউয়েন্ট এসেম্বলিৰ ড্ৰাফটিং কমিটিৰ চেয়াৰম্যান আছিলে not the president of the constituent assembly কিন্তু কি chairman of the drafting committee clear হৈছে chairman কি হয় drafting committee chairman clear হৈছে okay so তেখেত আছিলে chairman okay এটো কনফিউজন যাতে নহয় chairman of the drafting committee আৰু president of the constituent assembly কোন আছিলে president of the constituent assembly আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ clear হৈছে okay এটো কোৱেশ্চন আৰু এটো কোৱেশ্চনৰ মাজত যাতে কনফিউজন নহয় এটো কাৰণে মই এবাৰ জাস্ট বস্তুখিনি বুজাই দিছো ক্লিয়াৰ হৈছে স্টুডেন্টস ওকে ঠিক আছে নেক্সট কোৱেশ্চন টু চাও আমি নেক্সট কোৱেশ্চন টু সুপ্ৰিম কোৰ্টৰ ৰিলেটেড দিছে বিশাখা জাজমেন্ট ওকে বিশাখা জাজমেন্ট ৰিলেটেড সুধিছে to protect women from sexual harassment okay etu vishakha judgment to 1997 not pass kora hoisile thik ase vishakha judgment er kotha hudise yate thik ase kihor kotha hudise vishakha judgment okay vishakha judgment ketiar 1997 or okay vishakha judgment ketiar hudise 1997 not judgment to dia hoisile clear hoise aru hudise যে in 1997 দিয়া হৈছে মানে 1997 প্ৰশ্নটো দিয়ে দিছে যে সুপ্ৰিম কোৰ্ট অফ ইন্ডিয়া formulated the Vishakha guidelines to protect women from sexual harassment in vehicles workplaces married relationship or on streets okay so এইখিনি কি বুলি কয় কোট sexual harassment or protection দিবলৈ women সকলৰ বাবে Vishakha judgmentor আন্ডাৰতে গাইডলাইনছ বোৰ পাস কৰিছিলে so কোট হেনেকুৱা ধৰণৰ সেক্সুয়াল হ্যারাসমেন্ট যাতে নহয় গাইডলাইনস খিনিৰ দিয়া হৈছিলে ঠিক আছে অপশনছত দিয়া হৈছে ইন ভেহিকলস দেন দিছে এট ওয়ার্কপ্লেস ইন ম্যারিটাল রিলেশনশিপস অর অন স্ট্রিটস ওকে ক্লিয়ার হৈছে সো এটোৰ আনসাৰটো কি হয় এই বিশাখা জাজমেন্ট জি 1997 সুপ্ৰিম কোৰ্টে দে সুপ্ৰিম কোৰ্টৰ জাজমেন্ট হয় এটো আৰু ওয়ান অফ দ্য ল্যান্ডমার্ক জাজমেন্টস ওকে ইন দ্য ইন্ডিয়ান হিস্ট্রি ওয়ান অফ দ্য ল্যান্ডমার্ক জাজমেন্ট এই বিশাখা জাজমেন্টটো কিহৰ কাৰণে দিয়া হৈছিলে ওয়ার্কপ্লেছত যাতে উইমেনৰ এগেইনষ্টে এনি কাইন্ড অফ সেক্সুয়াল এক্সপ্লয়টেশন বা সেক্সুয়াল হ্যারাসমেন্ট যাতে নহয় হেতু কাৰণে বিশাখা গাইডলাইনস 1997 ত পাস কৰা হৈছিলে ওকে ক্লিয়াৰ হৈছে
ওকে সো তাৰ পিছত যেতিয়া 1997 ৰ এখিনি কি আছিল গাইডলাইনছ আছিল হয় না নহয় বিশাখা গাইডলাইনছ বুলি কোৱা হৈছিল হেখিনি তাৰ পিছত যেতিয়া 2013 ত ওকে সেক্সুয়াল হ্যারাসমেন্ট অফ উইমেন এট ওয়ার্ক প্লেসেস দিয়া হৈছিল সেক্সুয়াল harassment of women at workplace Prohibition, Prevention আৰু Redressal Act Prohibition Prevention and Redressal এটো এক্টৰ নাম হয় ঠিক আছে 2023 এটো পাৰ্লিয়ামেন্টাৰী এক্ট হিচাপে পাস কৰিছিলে বিশাখা জাজমেন্ট বিকজ বিশাখা জাজমেন্ট আমি কেতিয়া দেখিবলৈ পাও বিশাখা জাজমেন্ট দিয়া হৈছিল 1997 ত হয় না নহয় তাৰ পিছত এটো সেক্সুয়াল হ্যারাসমেন্ট অফ উইমেন এট ওয়ার্ক প্লেস প্রহিবিশন প্রিভেনশন এন্ড রিড্রেসাল এক্ট ওকে 2013 ত পাস কৰিছিলে Okay, 2013 ত as a parliamentary act a act to pass kora hoisile it was based on the Vishakha judgment clear hoise Vishakha judgment or basis ote a act to parliamentary act report pass kora dekhibole pua jai thik hoise guidelines bor similar hoy according to the Vishakha judgment kintu earlier to the Vishakha judgment ki boli koy earlier to the act mane act tour purbe ami dekhibole pao only guidelines bore base kori pelai বস্তুবোৰ ওয়ার্ক কৰিছিলে বাট লেটাৰ অন এজ আ এক্ট লফুলি পাস কৰি দিয়া হৈছে ক্লিয়াৰ হৈছে ওকে নেক্সট আমি চাও নেক্সট প্ৰশ্নটো কি দিছে হু এমংস দ্য ফলোইং এপইন্টস গভৰ্ণৰ অফ আ ষ্টেট ইন ইণ্ডিয়া ওকে গভৰ্ণৰ অফ আ ষ্টেট ওকে প্ৰত্যেকখন ৰাজ্যৰ নিজৰ নিজৰ ৰাজ্যপাল থাকে গভৰ্ণৰ হয়নে গভৰ্ণৰক কোনে এপইন্ট কৰে প্ৰশ্নটো আহিছে গভৰ্ণৰক এপইন্ট কোনে কৰে হয়নে নাই সো প্ৰশ্নটোত অপচন কিটা কি দিছে Option to dice je members of the legislative assembly, members of parliament, central government aru attorney general okay so governor of the governor of a state tekhetok president appoint kore thik ase article 155 of the Indian constitution thik ase according to article 155 of the Indian constitution kune appoint kore president clear hoise kune appoint koribo president appoint kore ka governor of a state thik ase so governor of a state kune appoint kore president appoint kore hoy na nohoy aru president kar part hoy legislative assembly part parliament or part central government or part ne attorney general or part so yate ami kobo paru clearly je central government or on the mane aid and advice hobone on the aid and advice of the council of ministers ji ase so tekhetor aid aru advice ot ki kore president e governor of a state appoint kore clear hoise okay ঠিক আছে Next प्रश्न तो साओ आमी जे which among the following is not a rural administration officer okay rural administration officer কোন নহয় বুলি কৈছে patwari municipal ward councillor land record officer আৰু লগতে লেখপাল okay so ইয়াতে যদি গুটে গিটা আমি চাও municipal শব্দটো দেখাৰ লগে লগে গম পালো যে municipal word টো কি অলপ urban word হয় না নহয় urban municipal corporations hoine municipal councils ebor logot municipal ward councillor ahe tekhet municipal ward councillor ki hoy urban local bodyr elected member hoy urban local bodyr ki hoy elected member hoy thik ase aru jibur baki dia hoise আৰু যিবোৰ বাকি মেনশন কৰা হৈছে যেনেকৈ পটৱাৰী ল্যান্ড ৰেকৰ্ড অফিচাৰ আৰু লেখপাল তেখেত সকল ৰুৰেল এৰিয়াজৰ ম্যাক্সিমাম অফ দা মাটিক লৈ যি কাম কৰে হয়নে মাটি ৰিলেটেড বুজিছে ল্যান্ড ৰেকৰ্ডছ ফাইল কৰা ল্যান্ড মেজৰ কৰা হয়নে এইবোৰ সব বস্তু আমি মেজৰ কৰা বা হেবোৰ ৰিলেটেড কাম কৰা মানুহখিনি এই পটৱাৰী ল্যান্ড ৰেকৰ্ড অফিচাৰ লেখপাল সকল পৰে সো তেখেত সকল ৰুৰেল অফিচাৰ্স হয় বেসিক্যালি ৰুৰেল অফিচিয়ালস হয় ক্লিয়াৰ হৈছে ৰুৰেল অফিচিয়ালস হয় only yate kun rural no hoy ekhet
মিউনিচিপাল ৱাৰ্ড কাউন্সিলৰ তেখেত কি হয় আৰবান মানে আৰবান অফিচিয়েল হয় হয়নে আৰবান লোকেল বডিৰ অফিচিয়েল হয় সো নট আ ৰুৰেল এডমিনিষ্ট্ৰেশ্যন অফিচাৰ বুলি ক'লে আমি গম পাম যে ইয়াৰে আনসাৰটো কি হ'ব নাম্বাৰ 2 মিউনিচিপাল ৱাৰ্ড কাউন্সিলৰ ক্লিয়াৰ হৈছে মিউনিচিপাল ৱাৰ্ড কাউন্সিলৰ ওকে নেক্সট প্ৰশ্নটো চাওঁ আমি এতিয়া ওকে সো what are the DK Basu guidelines হয়নে which were laid down by the Supreme Court of India guideline to prevention of sexual harassment in workplaces guidelines related to protection from hazardous employment related to protection of women from domestic violence and it is related to procedures followed by police for arrest detention and integration okay so yate answer to hobo number 4 hobo thik ase followed by police arrest is a detention interrogation jibur hoy okay so heburor proti guidelines dia hoisile DK Basur dara ঠিক আছে সো হেখিনি আমি ডিকে বাসু গাইডলাইনস বুলি জানিবলে পাও ক্লিয়াৰ হৈছে সো কিহক লৈ গাইডলাইনস দিয়া হৈছিলে প্ৰসিডিউৰস টু বি ফলোড বাই পুলিশ সকলে যাতে কোনো ধৰণৰ এক্সপ্লয়টেশন ওকে ইন এনি ফৰ্ম এক্সপ্লয়টেশন বা হ্যারাসমেন্ট যাতে কৰিব নোৱাৰে টু দা কনভিক্টেড বুলি নহয় টু দা একিউজড ঠিক আছে সো তেখেত সকলৰ বাবে এই ডিকে বাসু গাইডলাইনস ওকে ডিকে বাসু গাইডলাইনস কি পাস কৰা দেখিবলে পোৱা গৈছে ক্লিয়াৰ হৈছে সো এৰেষ্টৰ ক্ষেত্ৰত ডিটেনশন আৰু ইন্টাৰোগেশন এই তিনটা ক্ষেত্ৰত যাতে কোনো ধৰণৰ হ্যারাসমেন্ট লগতে এক্সপ্লয়টেশন এনিথিং ৰিগাৰ্ডিং টু দ্যাট যাতে হ'ব নোৱাৰে হেতু কাৰণে ডিকে বাসু গাইডলাইনস আমি দেখিবলে পাওঁ ক্লিয়াৰ হৈছে ওকে ওকে নেক্সট প্ৰশ্নটো চাওঁ আমি এতিয়া নেক্সট প্ৰশ্নটো ফৰেষ্ট ৰাইটস এক্টৰ কথা সুধিছে হয়নে ফৰেষ্ট ৰাইট এক্ট 2006 it recognizes the rights of which category okay forest acts okay so আমি যদি এতিয়া ইন্ডিয়াৰ ক্ষেত্ৰত চাও ফৰেষ্ট এনেকুৱা এটা জায়গা যাক বহুত এনেকুৱা কমিউনিটিজ আছে যোনে সিক্ৰেট বুলি ভাবে ঠিক আছে তাতে মানে স্পিৰিচুৱেল আৰু পূজা কৰা নিচিনা মানে বুজিছেনে দে কি বুলি কো যে তেখেত সকলে মানে দে কনসিডাৰ দ্য ফৰেষ্ট এজ সেক্ৰেট ওকে সো হে সেক্ৰেট ফৰেষ্ট বুৰত বাহিৰা কোনো ধৰণৰ ব্যক্তি এপাৰ্ট ফ্ৰম দ্যাট কমিউনিটি বেলেগে আহি যাতে এক্সপ্লয়ট কৰিব নোৱাৰে ঠিক আছে হেনেকুৱা কন্ডিশনৰ কাৰণে আমি ফৰেষ্ট ৰাইটস এক্ট দেখিবলৈ পাও ঠিক আছে সো এখিনি ফৰেষ্ট ৰাইট এক্ট কিহৰ কাৰণে পাবলিশ কৰা হৈছিলে কিহৰ কাৰণে ইন্ট্ৰোডিউস কৰা হৈছিলে rights of which category rights of the scheduled tribes protect koribole thik ase so that rights of the scheduled tribes are not they are not violated so ami in the present scenario jodi sao thik ase present scenario jodi ami sao ami gom pam je enekwa dhonor jibur developmental projects usually jibur scheduled areas ase for example scheduled areas or protected areas boli ami jibur kom heburot enekwa developmental projects easily dekhibole poa na jay clear hoise so in that sense ami gom pao je scheduled jibur tribes ase okay scheduled tribes so tekhet hokolor ji rights ase ঠিক আছে হে রাইটস বুৰ প্ৰটেক্ট কৰিবলৈ ভালদৰে ঠিক আছে ইনা সিস্টেমেটিক বেনাৰ চেষ্টা কৰা হৈছে আৰু তাৰে এটা এটেম্পটৰ ৰিজাল্ট হয় দ্য ফৰেষ্ট ৰাইটস এক্ট 2006 ক্লিয়াৰ হৈছে সো ফৰেষ্ট ৰাইটস এক্ট 2006 এ কাৰ ৰাইটস প্ৰটেক্ট কৰিবলৈ চেষ্টা কৰে অফ দ্য scheduled tribes ক্লিয়াৰ হৈছে ইজ ইট ক্লিয়াৰ Okay, so আমি এতিয়া next question to le jao question to kudise secondary source or kotha thik ase secondary source of an example of secondary source okay it is exactly constitution related question no hoy but options or constitution or kotha to mention hua hoise mai karone loi ahisu so just ami janu je source or kotha jodi sao ami primary ba secondary hisabe ami ki ta divide koru hoy na hoy primary ba ki secondary source okay primary or secondary source hisabe ami divide koru eta primary source bur ki hoy primary source bur first hand hoy thik ase first hand in the sense
Okay, so first hand in the sense মানে direct যিখিনি information পাইছে, so সেই direct information পোৱাটো first hand information directly যাৰ পৰা information পাইছে দেখে কি হৈ যায় primary source হৈ যায়, ঠিক আছে। আৰু secondary source মানে কি হয়, secondary source will be the second hand information, মানে এনেকে বাগৰি আহিছে informationটো, ঠিক আছে, বা কাবাৰ পৰা শুনি পেলাই direct source লোৱাৰ পিছত, ঠিক আছে, ডাইৰেক্ট সোর্স লোৱাৰ পিছত এজন ব্যক্তিয়ে সেই কথাখিনি যেতিয়া স্প্ৰেড কৰিছে বা আনলৈ দিবলৈ চেষ্টা কৰিছে তাক আমি কি বুলি ক'ব পাৰো, সেকেন্ডাৰী সোর্স। সো সেকেন্ডাৰীত আমি সেকেন্ড হ্যান্ড সোর্স বুলি কওঁ, ঠিক আছে। সেকেন্ড হ্যান্ড ইন দ্য সেন্স মানে এজন ব্যক্তিৰ পৰা আনজনৰ পৰা আনজনলৈ স্প্ৰেড হৈ আহিছে, ঠিক আছে। সো ইয়াতে কৈছে which of the example an example of secondary source, এই চাৰিটাৰ ভিতৰত কোনটো সেকেন্ডাৰী সোর্স বুলি কৈছে। প্ৰথমটো কনস্টিটিউশন অফ ইন্ডিয়া, second হৈছে census report 2011, record of registration of births and deaths, our past NCERT textbook in history for class 6. okay, clear হৈছে। সো ইয়াতে যদি আমি গোটেইকিটা চাওঁ ইয়াৰ ভিতৰত এটা সেকেন্ডাৰী সোর্স, বাকি তিনটা কি হয় প্ৰাইমাৰী সোর্স। আমি চাওঁ এতিয়া কোনকিটা প্ৰাইমাৰী সোর্স। কনস্টিটিউশন অফ ইন্ডিয়া কি সোর্স হ'ব, এইটো প্ৰাইমাৰী হ'ব নে সেকেন্ডাৰী সোর্স হ'ব? Constitution of India will be a primary source, হয় নে নহয়? Constitution of India কি হয়, it will be a primary source, কাৰণ Constitution of India খনে first hand information, Constitution of India খনক বেস কৰি আৰু বেলেগ বেলেগ তাক লৈ copies, books and all লিখা হৈছে, because Constitution of India is a first hand information, clear হৈছে, direct resource হয় এখন Constitution of India খন, সেইকাৰণে it will be a primary source, okay। Then census report again primary source, direct information collect হোৱা হৈছে, first hand information হয় নে, বেলেগ ধৰণৰ demographic কি বুলি কয় factors, attributes collect কৰা হৈছে from various কি বুলি কয় types of কি বুলি কম, various types of, for example demographic shifts, demographic attributes, সেইবোৰ গোটেই কালেক্ট কৰা হৈছে first information directly, হয় নে, সেইকাৰণে এইটো এটা primary source হ'ল। Then records of registration of births আৰু deaths ৰ কথা সুধিছে। In case of births and deaths যদি আমি চাওঁ, births and deaths again it is a primary source, because আমাৰ directly register কৰা হয় আৰু first hand information হয় এইখিনি, হয় নে নহয়? জন্ম হোৱাৰ লগে লগে আমি কি দেখিবলৈ পাওঁ, birth certificate বা মৃত্যু হোৱাৰ লগে লগে death certificate issue কৰা হয়, হয় নে নহয়? সো এইবোৰ কি হয়, primary source হয়। কিন্তু যিখন NCERT textbook হয়, history যিখন NCERT textbook হয়, এইখন কি হ'ব, এইখন এটা secondary source হ'ব। কিহৰ কাৰণে চাওক, secondary source এই কাৰণে because ইয়াতে যিমান chapters আছে, ঠিক আছে, যিমান chapters আছে সবৰে sourceটো প্ৰথম কথা বেলেগ হয়। কোনবাখিনি পাৰ্টৰ source হয়তো কিছুমান cave inscriptions হ'ব পাৰে, হয় নে নহয়? cave inscriptions হ'ব পাৰে কিছুমান, আৰু কিছুমানৰ source either মানে suppose for example Sarnath pillar টোকে চাই পেলাই তাৰ কথা লিখিছে, ঠিক আছে। so that will be a second hand information, okay, বেলেগৰ পৰা শুনিছে লিখিছে, কাৰ কথা কাৰ বিষয়ে ইনস্ক্ৰাইব কৰা হৈছিল, এইবোৰ সব second hand source। so class 6 ৰ কিতাপত যিখিনি বস্তু দিয়া আছে এইখিনি ডাইৰেক্ট প্ৰাইমাৰী source তাতে পেষ্ট কৰি দিয়া নাই, rather কি কৰিছে তাতে আমি দেখিবলৈ পাওঁ যে বেলেগ বস্তু, ঠিক আছে, বেলেগ কি বুলি কয় ইনফৰমেশন ডিফাৰেন্টলি প্লেস কৰা দেখিবলৈ পোৱা গৈছে, ক্লিয়াৰ হৈছে, ওকে। ওকে, সো স্টুডেন্টস খিনিয়ে অলৰেডি কমেন্ট কৰি আছে কোনটোৰ কি আনসাৰ হয়, সো ঠিক আছে, ভেৰি গুড, বহুত আপোনালোকে ৰিপ্লাই কৰিছে, এবসলিউটলি কাৰেক্ট, আনসাৰ ডি টু কাৰেক্ট বুলি কৈছে, হয়নে? মই দেখিছোঁ কমেণ্ট ছেকশ্যনত, চ' আনসাৰটো কি হ'ব, নম্বৰ 4, ভেৰি গুড। চ' এনেকৈ আপোনালোকে আনসাৰকেইটা দিবলৈ চেষ্টা কৰক, ইজি কুৱেশ্যনছে হয়, আৰু লগতে এনেকৈ বৰ্ডতে একেলগে প্ৰিপেয়াৰ কৰিলে আমি কি হ'ব, আমাৰ প্ৰশ্নবোৰ মনতো থাকি যায়, ঠিক আছে। চ' এইটো আনসাৰটো ক্লিয়াৰ হয়, ইজি হয়, অ'কে। নেক্সট প্ৰশ্নটো চাওঁ আমি। চ' নেক্সট প্ৰশ্নটো পলিউশ্যন ফ্ৰী এয়াৰৰ কথা কৈছে, আপোনালোকে উত্তৰটো দিবলৈ চেষ্টা কৰিব, ঠিক আছেনে? উত্তৰটো যাতে দিবলৈ চেষ্টা কৰে, ক্লিয়াৰ হৈছে, অ'কে। চ' ইয়াতে পলিউশ্যন ফ্ৰী এয়াৰৰ কথা কৈছে, ঠিক আছে, পলিউশ্যন ফ্ৰী এয়াৰ, অ'কে, অ'কে। Pollution-free air has been recognized as a part of which particular fundamental rights in India? ঠিক আছে, okay, ইয়াৰ আনসাৰটো
দিবলৈ চেষ্টা কৰিব আপোনালোকেও ঠিক আছে মই কমেন্ট সেকশনটো পঢ়ি আছো টাইমলি ঠিক আছে চেষ্টা কৰক সো এই যে পলিউশন ফ্ৰী এয়াৰৰ কথা কৈছে ইট হ্যাজ বিন recognized as part of which fundamental right হয়নে কোন which part of the fundamental right or include করা হইছে হয়নে আমি অলরেডি fundamental rights বুৰ যদি চাবলে যাও তাৰ ভিতৰৰে এটা ঠিক আছে any one of the fundamental rights যেনে কি equality life justice freedom এই গুটেখিনি fundamental right ৰ আন্ডাৰতে আহে সো কি বুলি কয় pollution free air okay pollution free air to কিহৰ আন্ডাৰত আহিব বুলি প্ৰশ্নটো সুধিছে ঠিক আছে এই যে pollution free air related matter to first time or কাৰণে কোৰ্টে জাজমেন্ট দিয়া কেস টু লেন্ডমার্ক জাজমেন্ট টো আসলে সুভাষ কুমাৰ versus the state of Bihar case ঠিক আছে সুভাষ কুমাৰ versus Subhash Kumar versus State of Bihar, okay? Etu case to rise hoisile basically. Hobone 1991 or case asile if I am not wrong. 1991 or case asile Subhash Kumar versus State of Bihar. Thik ase? So is a pollution free air or matter to etu kihor under ahe janene? Etu number 2 life or under ahe which is article 21 of the Indian Constitution, okay? Article 21 hoy right to life, okay? Right to life or underot ki ahibo ami dekhibole pao right to life or underot ami dekhibole pao je pollution free air as a fundamental right mane perceive kora hoise clear hoise okay right to life clear hoise aru ei Subhash Kumar and the state of Bihar jetu judgment asile hoine ei judgment to pollution free air ok recognize korisile je it was a part of the fundamental right which is right to life okay pollution free air okay etia pollution free air right to life or under jodi ahise ami jodi sabole jao it is getting violated hoine no hoy every day every now and then hoine jod AQI jod air quality index repeatedly deplete hoy goi ase in the long term deplete hoy goi ase hoy na no hoy so in that case amar fundamental right hokolure violate hoy goi ase hoy na nai so is a Subhash Kumar aru state of Bihar judgment to hoy ei judgment or under recognize korisile je pollution free air is a part of okay the fundamental right which is right to life okay article 21 or under guarantee kora goise in the Constitution of India clear hoise next prashno to sao ami etia next prashno to okay so next prashno to unity in diversity prashno khudise thik ase unity in diversity to describe India thik ase unity in diversity so a statement to phrase to very popular hoy hoine a statement to ki hoy a very popular statement so a statement to kune dise boli koise kune dise boli hudha goise thik ase who coined the phrase unity in diversity so etor answer to hoy number 1 Jawaharlal Nehru ঠিক আছে Jawaharlal Nehru এখন বুক আছে The Discovery of India বলি ঠিক আছে The Discovery of India বলি এখন বুক আছে 1946 অৰ ঠিক আছে তেতিয়া এই শব্দটো unity in diversity word to কি ইউটিলাইজ কৰা দেখিবলে পোৱা গৈছে ক্লিয়াৰ হৈছে এখন বুকখন হয় ঠিক আছে The Discovery of India বলি তাতে unity in diversity শব্দটো কি ব্যৱহাৰ কৰা দেখিবলে পোৱা গৈছে ক্লিয়াৰ হৈছে okay clear hoise so etia ami jodi sao unity in diversity শব্দটো এতিয়া মই ইলাবৰেট কৰিব হয়তো নালাগে আমি সৰুৰ পৰা ক্লাস 6 5 6 ৰ পৰা unity in diversity দেখি আহিছো ইন্ডিয়াখন ইমান এটা ডাইভাৰ্স কান্ট্ৰি হয় তাৰ মাজতো এই যিমানখিনি ডাইভাৰ্সিটি আছে তাৰ মাজতে কি ইন্ডিয়াত এটা ইউনিটি ওয়ান কাইন্ড অফ ইউনিটি আমি দেখিবলৈ পাও ক্লিয়াৰ হৈছে আ কাইন্ড অফ ইউনিটি ডিফাৰেন্সেস আছে হয়নে ডিফাৰেন্সেস আছে বাট এট দ্য সেম টাইম উই আর অল ইন্ডিয়ানস হয়নে সো ইন্ডিয়াৰ ক্ষেত্ৰতে ইউনিটি ইন ডাইভাৰ্সিটি শব্দটো কি ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায় প্ৰাইম ৰূপত clear hoise to describe India clear hoise unity ase in spite of the diversity clear hoise
Okay, so unity in diversity term to ki Jawaharlal Nehru coin korisile. Okay, etu eta important proshno monot rakhibo, monot jate rakhe thik ase. In general kitab khonu monot rakhi lobo logote 1946 or hoy the discovery of India. Clear hoise? Next proshno to saw ami etia, how many members in Lok Sabha are nominated and not elected? Okay, প্ৰশ্নবোৰৰ উত্তৰ আপোনালোকেও যাতে দিবলৈ চেষ্টা কৰে, মই হেতুৱে কম বৰ্তমান, ঠিক আছে? আপোনালোকে এংগেজ হওক ক্লাছটোত, উত্তৰখিনি দিবলৈ চেষ্টা কৰক, ঠিক আছে? ওকে, ওকে, so ইয়াতে সুধিছে যে nominated by elected, okay, nominated and not elected, okay? আমি জানো লোক সভালে most of the MPs, okay, তেখেত সকল কি হয় elected হয়, elected মানে through elections, হয় না নহয়? আমি আমাৰ representative যেটো right represent send কৰা, হয় না? আমাৰ representative হিচাপে আমি MP সকলক কি elect কৰো to sit in the Lok Sabha, আমাৰ representative হিচাপে আমি send কৰিছো, হয় না? So that is election, so elected MPs হয়. So এই যে কেইজন মানুহ apart from election nominated বুলি খুদিছে, nominated মানে প্ৰেসিডেন্টৰ এনেকুৱা ৰাইট থাকে যাক ডাইৰেক্টলি নমিনেট কৰি দিব পাৰে যে তেখেত সকল belonging to various backgrounds, okay? তেখেত সকল কি হয় members of the parliament হ'ব পাৰে. Clear হৈছে? Okay? Okay, clear hoise? So etur answer to ki hobo nominated and elected বৰ্তমান আগতে কি আছিলে আগতে লোক সভা লৈ লোক সভা লৈ কি আছিলে দুজন কই এংলো ইন্ডিয়ান কমিউনিটিত বিলং কৰা এংলো ইন্ডিয়ান কমিউনিটি দুজন ঠিক আছে দুজন ব্যক্তি এংলো ইন্ডিয়ান কমিউনিটিত বিলং কৰা তেখেত সকলক কি তেখেত সকলক নমিনেট কৰা হৈছিলে বাই দ্য প্ৰেসিডেন্ট ওকে নমিনেটেড বাই দ্য প্ৰেসিডেন্ট nominated by the president. Kintu ei je Anglo-Indian community provision to 2020 sonot by 104th Constitutional Amendment Act. Constitution khon ami janu ta সংশোধন কৰিব পাৰি amendment কৰিব পাৰি. So 104th ji Constitutional Amendment Act asile 104th Constitutional Amendment Act or under ot ami dekhibole pau je Anglo-Indian community ji dhoroner nomination procedure asile tak stop kora goise thik ase it removed hoine remove the same procedure okay ঠিক আছে সো বৰ্তমান আমি যদি দেখো যে লোক সভাত নমিনেট হোৱা কি আছে the members in Lok Sabha are nominated and not elected বৰ্তমান nominated members 0 ঠিক আছে লোক সভাত আমি nominated members দেখিবলৈ নাপাও ৰাজ্য সভাত আছে কিন্তু লোক সভাৰ কেছত আমি এংলো ইন্ডিয়ান কমিউনিটিৰ পৰা যি দুজন ব্যক্তি লোক সভালে নমিনেট কৰা হৈছিল তেখেত সকলৰ কি আছিল তেখেত সকলক কি এভয়েড কৰা দেখিবলৈ পোৱা গৈছে ক্লিয়াৰ হৈছে Very good. Question to uttor dise bortoman 0 boli. Hoy ne? Very good. Mintu dekar moi proshno to dekhilu or comment to dekhilu. Correct answer hoy. Clear hoise? Okay. Correct. So bortoman ki hoy number 4 0. Thik ase 104th Constitutional Amendment Act or under ot hair remove kora dekhibole pua goise. Clear hoise? Next person to saw ami etia a gram panchayat is elected for a term of how many years in India ঠিক আছে so gram panchayator কথা যদি আমি চাও ঠিক আছে gram panchayat আমাৰ কি হয় local governance or body হয় হয় না নহয় gram panchayat কি হত আহে gram panchayat is a body of the local government হয় না নহয় local government or part হয় হয় না নহয় সো কিমান বছৰৰ কাৰণে এই যে গ্ৰাম সভা আছে তা কি বুলি কৰা হয় ইলেক্ট হয়নে মানে গ্ৰাম পঞ্চায়ত কিমান মানে টেনিয়ৰ টু খুদিছে হয়নে কিমান বছৰৰ কাৰণে কি খুদিছে টেনিয়ৰ অফ দা গ্ৰাম পঞ্চায়ত হয় না নহয় সো টেনিয়ৰ যদি আমি চাবলৈ যাও টেনিয়ৰ জাস্ট লাইক আমাৰ নরমাল স্টেট লেভেল বা ইউনিয়ন লেভেলৰ যেটো টার্ম হয় দ্যাট ইজ দা 5 ইয়াৰ ওকে 5 ইয়াৰৰ কাৰণে আমি কি দেখিবলৈ পাও যে গ্ৰাম পঞ্চায়তখন ইলেক্ট কৰা যায় ঠিক আছে কি বুলি কয় এই যেটো গ্ৰাম পঞ্চায়তৰ এক্ট টু আছিলে এটো 72nd okay 72nd Constitutional Amendment Act or under ana hoise ঠিক আছে 72nd Constitutional Amendment Act
কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ আন্ডাৰত এই যে লোকেল গভৰ্নেন্সৰ প্ৰচিডিউৰছ আছিলে হেবোৰ ইন্ট্ৰোডিউস কৰা দেখিবলৈ পোৱা গৈছে ঠিক আছে 1992 হৈছিলে বেসিক্যালি এটো 72nd ওকে 72 sorry মই 1990 হেয়া বুলি কলো ন 73rd constitutional amendment act okay আৰু ইয়াতে 1992 okay 2 আৰু 3 টু খেলি মেলি কৰি দিলো মই লিখুতে ঠিক আছে ক্লিয়াৰ হৈছে 37 constitutional amendment act under এই লোকেল গভৰ্নেন্সৰ গুটেইখিনি প্ৰচিডিউৰ বস্তু ইলাবৰেশনত আনা হৈছিলে কিমান টেনিয়ৰৰ কাৰণে থাকিব ফৰ আ টাইম পিৰিয়ড অফ 5 ইয়াৰ্স ক্লিয়াৰ হৈছে নেক্সট প্ৰশ্নটো চাও আমি the amendment brought about in 2005 to the Hindu Succession Act okay provided which of the following এই যে Hindu Succession Act হয় succession মানে কি এজনৰ পিছত কোনে বস্তু এটা হোল্ড কৰিব যেনেকি সাকসেশন কিংডমৰ ক্ষেত্ৰত যদি আমি কো কিংডমৰ ক্ষেত্ৰত কবলৈ গলে আমি গম পাও যে এজন ৰজা তেখেতক কোনে সাকসিড কৰিব তেখেতৰ পুত্ৰ হয় না নহয় পুত্ৰ বা নাতিয়ে কি কৰে সাকসিড কৰে হেতুৱে হুদিছে 2005 ৰ যেটো হিন্দু সাকসেশন এক্ট ওকে হিন্দু সাকসেশন এক্টৰ মতে কোন গিটা দিছে যে ৰাইট অফ দ্য মাইনৰিটি কমিউনিটিজ টু ওপেন ৰিলিজিয়াছ স্কুলছ নহয় ৰাইট অফ women to have equal share in the family property right of Hindu community to have special laws governing marriage and right of men to protect themselves from paying compensation after divorce okay so is a Hindu succession act okay succession boli kole ami property related matter boli bujiye paw already hoine so a women or je equal right ase in their ki boli koy paternal family paternal property okay paternal property ki tekhet hokolor equal right ase boli koise equal share ase boli koise so that was the provision under 2005 Hindu Succession Act clear hoise Hindu Succession Act or ki egita Hindu Succession Act or provision hoy thik ase right of women to have equal share boli koise jiman lorar parts ase jiman lorar bhag ase in the paternal property himan swali joniru daughter joniru equal part thakibo here hoise that was the provision under Hindu Succession Act okay next proshno to sao ami ki dise who is considered as the final interpreter of the Indian Constitution okay final interpreter of the Indian Constitution or kotha hudise ki hobo yar answer to কি হবো আনসার টু দিয়কসুন আপোনালোকে who is considered the final interpreter of the Indian Constitution correct answer to কি হবো okay so question or answer to ki hobo okay sao address koro etu proshno tu so is a interpreter boli koise final interpreter of the Indian Constitution hoine final interpreter of the Indian Constitution boli kwa hoise so proshno tu ki hobo answer to diok apnaloke মই কমেন্ট সেকশনৰ পৰা এড্ৰেছ কৰিম এটো প্ৰশ্নটো Okay, so comment section মই দেখিছো প্ৰেসিডেন্ট বুলি দিয়া হৈছে বাট আমি যদি চাও ঠিক আছে কনস্টিটিউশনৰ যিবোৰ প্ৰভিজনস আছে ঠিক আছে কনস্টিটিউশনৰ যিবোৰ প্ৰভিজনস আছে হেবোৰক ইন্টাৰপ্ৰেট কৰিবলে চ্যালেঞ্জ কোড কৰিব পাৰি জানেনে কোৰ্টত কৰিবলে পাৰি এটো provision of the constitution you can challenge it in the court ঠিক আছে so হেতু চ্যালেঞ্জ কৰা যেটো ক্যাপাসিটি আছে যে হেতু প্ৰভিজন নাল এন্ড ভয়েড হ'ব নে হেতু কনস্টিটিউশনত কোৱাটোৱে উচিতকে দিয়া আছে তাৰ ইন্টাৰপ্ৰিটেশনটো কোৰ্টে লয় ঠিক আছে that is the judiciary okay so judiciary হাতত এটা জুডিশিয়াল ৰিভিউ বুলি পাৱাৰ আছে ঠিক আছে
তেখেতৰ হাতত কি জুডিশিয়াল ৰিভিউ বুলি এটা পাৱাৰ আছে ওকে সো জুডিশিয়াল ৰিভিউৰ ক্ষেত্ৰত আমি যদি চাওঁ জুডিশিয়াৰীয়ে ৰিভিউ কৰিব পাৰে ঠিক আছে জুডিশিয়াৰীয়ে কি কৰিব পাৰে জুডিশিয়াৰীয়ে ৰিভিউ কৰিবলৈ পাৰে কি বুলি কয় কনস্টিটিউশনৰ প্ৰভিজনছ বোৰ ওকে সো ৰিভিউ কৰি পেলাই কি কৰিবলৈ পাৰে সুপ্ৰিম কোৰ্টৰ দ্বাৰা সেই প্ৰভিজনছ বোৰ ডিসাইড কৰিব পাৰে যে the provisions are correct উচিত হয় নে নহয় নে তাক null and void হিচাপে ডিক্লেয়াৰ কৰি দিবও পাৰে ঠিক আছে হেনেকুৱা বহুত জাজমেন্ট কেसेस আছে ওকে এক্সাম্পল এটা আমি যদি চাওঁ কেশৱানন্দ ভাৰতী কেছে যদি চাওঁ ঠিক আছে কেশৱানন্দ ভাৰতী কেছেও বেসিক স্ট্ৰাকচাৰ অফ দ্য কনস্টিটিউশনত বহুতখিনি বস্তু কি কৰিছে স্ট্ৰাকচাৰ কৰাত সহায় কৰিছে হয়নে সো দ্যাট ইজ অলসো আ ল্যান্ডমার্ক জাজমেন্ট ওকে ল্যান্ডমার্ক জাজমেন্ট ইন কেস অফ জুডিশিয়াল রিভিউ যদি চাওঁ আমি ইন কেস অফ ইন্টাৰপ্ৰিটিং দ্য কনস্টিটিউশন ঠিক আছে ওকে ক্লিয়াৰ হৈছে সো ফাইনাল ইন্টাৰপ্ৰিটাৰ অফ দ্য ইণ্ডিয়ান কনস্টিটিউশন কোন হ'ব ইট উইল বি দ্য সুপ্ৰিম কোৰ্ট ওকে দ্যাট ইজ কি বুলি কয় দ্যাট ইজ দ্য Supreme Court are basically judiciary okay option of ভিতৰত আমি কোনটো দিব পাৰিম ইয়াতে judiciary বুলি judiciary হিচাপত আমি দিবলে পাৰো ক্লিয়াৰ হৈছে okay ঠিক আছে নেক্সট প্ৰশ্নটো চাওঁ আমি prevention of atrocities or কথা কৈছে 1989 it was enacted to provide justice to which of the following communities okay is a prevention of atrocities asile prevention of atrocities ere amar STs আৰু SCs যোনখিনি present day jak ami tribals okay STs or SCs okay বৰ্তমানৰ টাইমত আমি STs আৰু SCs বুলি কৈছো মানে কি ট্ৰাইবলছ আৰু দলিতছ খিনিৰ প্ৰটেকচনৰ কাৰণে এই প্ৰিভেনচন অফ এট্ৰচিটিজ এক্ট 1989 ত ইন্ট্ৰোডিউস কৰা হৈছিলে পাস কৰা হৈছিলে এক্টটো আৰু সেই এক্টৰ থ্ৰুৰে যিকোনো টাইপ অফ এক্সপ্লয়টেচন ওকে এক্সপ্লয়টেচন প্ৰহিবিশন এটসেট্ৰা হেবোৰ সকলো বস্তু হেবোৰ সকলো বস্তু কি কৰিবলৈ দেখিবলৈ পোৱা যায় কি বুলি কয় exploitation hall harassment okay exploitation harassment of the tribals or dalits okay হেবোৰ বস্তু কি বন্ধ কৰিবলে prevention of atrocities act 1989 ত দেখিবলৈ পোৱা গৈছে ঠিক আছে exploitation hall harassment hall clear হৈছে okay so answer to ইয়াতে কি বুলি কয় number 3 হ'ব that is tribals আৰু dalits clear হৈছে okay so tar logote hudise a political system having more than one level of government can be described as okay so eta government or jetia more than one level ase okay central level hobo pare hoine tar pisot amar state level hobo pare hoine central level hobo pare state level hobo pare logote local level hobo pare clear hoise local level hobo pare so tak ami federal government hisabe sao clear hoise the federal government ki hoy federal government or parts থাকে levels of government থাকে okay so more than one jetia hoy answer to ki hobo federal government clear hoise next prashno to sao ami je what is the more popular name of council of states in India okay council of states in India prashno hudise etu prashno to janibo lage hoy ne etu prashno to easy and quick prashno hoy uttor dioksun Council of States কি হ'ব Council of States so Council of States actually Rajya Sabha বুলি কয় ঠিক আছে upper house okay upper house of the parliament jak tak ami council of states hisabe sao in the Indian parliament clear hoise that is the upper house okay upper house in the parliament upper house in the parliament clear hoise okay next prashno to dise the question in our parliament question r okay so beleg dhornor enikwa dhornor question r thakibo parliament jot session or majot enikwa dhornor
allotted time কিছুমান থাকে so এই যে question r to হয় question r parliament কি ensure কৰে executive accountability judicial independence legislative control over judiciary and judicial cooperation ঠিক আছে so এই question r is completely related ইয়াতে executive আৰু যেটো legislature যেটো এটা relation হয় হেতুকে counter check কৰিবলে question r to দিয়ে so basically number 1 হ'ব executive accountability towards the legislature executive or jikhini responsibility ase accountability ase tekhet hokolok proshno korile tekhet hokole uttor dibo lagibo in the legislature that is the question hour mane question answer or eta process hoy for an hour basically so hetuke executive accountability er karone dekhibole pua jay that is the question hour clear hoise okay next proshno to ami sao je the right to move to court in case of a citizen fundamental rights are violated in case of violation of fundamental rights kuntu right yate ahe sao right against exploitation personal liberties life aru constitutional remedies gute gita fundamental right hoy so in case fundamental rights of a citizen is violated okay so court ole jua jito procedure they can move to the court under which provision they can move to the court under right to constitutional remedies okay article 32 of the Indian constitution or under ahe ki right to constitutional remedies clear hoise that is article 32 okay clear hoise so in case kabar fundamental right any of the fundamental right okay right to exploitation tekhen hokol exploit hoy ase life or khetrot tekhen hokolor kiba threatening condition ahi ase personal liberty case ot tekhetor harm hoise so in that case tekhen hokole they can move to the court under article 32 that provides every citizen with the right to constitutional remedy okay so yate koise je consider the following statement and identify the misuse of authority statement to sao ki boli koise a minister refuses to sanction a project okay of his ministry then koise a senior officer calling the police station to ask them not to register a complaint against relative or falsely accusing a poor student in class by a class monitor misuse code hoise power ase so power to misuse hua chance kuntu question ot kuntu option ot dekhibole pua goise ami jodi sao tene hole jitu number b dise senior officer jetia police station phone kori koise je complaint nolobo mane ki tekhete nijor position or ki faida uthai ase hoy na nohoy so yar answer to ami clearly kobo paru number 1 that is only b hoy ne etu option ki hoy correct hoy pore etu khetrot clear hoise very evident answer hoy etur hoy ne elaborate nokorileo apnaloke buji paise clear hoise aru last proshno to ajir karone ami sao je which is true about the hierarchy judiciary in India okay there is no hierarchy between different levels of judiciary the chief justice of high court is the highest court an appeal can be made in the high court against the judgment passed by the supreme court aru different levels of courts are connected with each other through appellate system so number 1 koise is a hierarchy this is a false statement karon no hierarchy je koise ami jodi sound sessions court ase tar por district court ahibo high court ahibo tar por supreme court ahe hoy ne so it a false statement hoy then chief justice of high court jon highest judge no hoy CJI hoy thik ase that is the chief justice of India is the ki hoy highest judge hoy not the chief justice of high court okay tar logote appeal can be made in the high court against a judgment passed by the supreme court no hoy tolor pra uporole goi thakibo high court or to supreme court of challenge koribo pare sessions court or to high court of challenge koribo pare but supreme court e final interpretation dibo supreme court or judgment of challenges nahe thik ase okay clear hoise so tolor কি বুলি কয় সুপ্রিম কোর্টের জাজমেন্টক তলর কোর্টে আকো জাজমেন্ট নিদিয়ে ঠিক আছে ফাইনাল ইন্টারপ্রিটার বলি পড়িছিলো আমি সুপ্রিম কোর্টক আৰু এপিলেট সিস্টেমটো কি হয় ট্ৰু হয় এপিলেট সিস্টেম মানে হয় যে গুটেখিনি কানেক্টেড কিয় কাৰণ মই জেনেকে কলো সেশনস কোর্টে হাই কোর্টত চ্যালেঞ্জ কৰিব পাৰে বা ডিস্ট্ৰিক্ট কোৰ্টত চ্যালেঞ্জ কৰিব পাৰে আকো ডিস্ট্ৰিক্ট কোৰ্টৰ জাজমেন্টটো হাই কোৰ্টত চ্যালেঞ্জ কৰিব পাৰে সিমিলাৰলি হাই কোৰ্টৰ জাজমেন্টটো সুপ্ৰিম কোৰ্টত চ্যালেঞ্জ কৰিব পাৰে এই যেটো প্ৰসিডিউৰ এটাৰ পৰা এটাৰ ওপৰত এটা লৈ যেটো কানেকশন আছে তাক আমি কি দেখিবলৈ পাও যে এটা কানেকশনৰ সিস্টেম ডেভেলপ হয় ক্লিয়াৰ হৈছে ওকে ঠিক আছে ওকে এখিনি আছিল আজিৰ ক্লাছৰ কাৰণে আমি ভালেমান প্ৰশ্ন আজি অলৰেডি এটেম্প কৰিলো নেক্সট ক্লাছত আমি আকৌ চেষ্টা কৰিম এনেকুৱা প্ৰশ্ন কৰিবলৈ বা সৰু সৰু টপিকস আমি এনেকে সাম ৰিলেটেড টু দ্য সোশ্যাল সায়েন্স পোৰশন ঠিক আছে আপোনালোকে তেতিয়ালে প্ৰিপেয়াৰ কৰি থাকক ভালদৰে ৰিভিজন দি থাকক আৰু PYQs প্ৰেক্টিছ কৰি থাকক মেইনলি হেখিনি আছিল আজিৰ ক্লাছৰ কাৰণে থ্যাংক ইউ সো মাচ জুনে জুনে এটেন্ড কৰিলে লগতে কমেন্ট কৰিছে ঠিক আছে আৰু কেনেকুৱা ধৰণৰ ভিডিঅ'জ বিচাৰে তাৰ কথাও যাতে মেনশন কৰে থ্যাংক ইউ আকৌ লগ পাম নেক্সট এটা ক্লাছত